নমস্কাৰ ক্লাছ টেন ছাইন্সৰ বায়'লজি পাৰ্টৰ এটা কুৱেশ্যন আছিলে আমাৰ দেহত চৰ্বি কিদৰে সৃষ্টি হয় টু মাৰ্কছৰ কুৱেশ্যন এইটো তোমাৰ কেতিয়াবা ওৱান মাৰ্কছতো আহে গতিকে তোমালোকে চাই ল'বা আৰু এইখিনি মই কিতাপৰ পৰাই দিছোঁ কিতাপৰ মাজৰ পৰা চৰ্বি কেনেকৈ সৃষ্টি হয় সেই পাৰ্টখিনি আমি লৈ আহিছোঁ ছ' ইয়াত কি ক'লে যে মানুহৰ দেহত খাদ্য সম্পূৰ্ণ পাচন হয় ক্ষুদ্ৰান্তত আমাৰ খাদ্যৰ যিটো পাচন প্ৰক্ৰিয়া একদম কমপ্লিট পাচন যিটো প্ৰচেছ সেইটো সেই কমপ্লিটকৈ হয় তোমাৰ ক্ষুদ্ৰান্তত কিন্তু কি হয় খানাটো তাৰ আগৰ পৰাই আমাৰ দেহত থাকে চ' পাকস্থলীৰ পৰা প্ৰথমতে অৰ্ধপচিত খাদ্য ওলাই ওলাই ক'ত যায় দুবেদেনামত যায় ডুবদেনামত কি হয় পিত্ত ৰস আৰু অগ্নাশয় ৰস নামৰ দুবিধ পাচক ৰসৰ লগত মিহলি হয় যিটো অৰ্ধপাচিত খাদ্য সেইটো ডুবদেনামত পিত পিতস আৰু অগ্নাশয় ৰসৰ লগত মিহিত হয় দুবিধ পাচক ৰস পাকস্থলীৰ পৰা ওলাই অহা খাদ্য আহি ডুবদিন নামত প্ৰৱেশ কৰাৰ লগে লগে সেই খাদ্যটো যে ডুবদিনামত প্ৰৱেশ কৰে সেইটো মুহূৰ্ততে কি হয় পিত্তস্থলীৰ সংকোচনৰ ফলত পিতবাহী নলিয়াই দিয়া সি খাদ্য পৰেহি মানে সেই যে প্ৰচেছটোত পিতস্থলীটো সংকোচন হয় আৰু পিতবাহী নলিয়াই দিয়া সি খাদ্য পৰেহি পিত ডুবিধ লোন থাকে সেই দুবিধ পিত্তলোনে কি কৰে পিত্তৰসৰ দুবিধ পিত্তলোনে স্নেদ্ৰব্য বা চৰ্বি যিটো আমি সাধাৰণ অৰ্থত চৰ্বি বুলি কওঁ স্নেহদ্ৰব্য বা চৰ্বিক বৃহৎ কণাবোৰ ভাঙি ভাঙি শুদ্ধ শুদ্ধ কণালৈ ৰূপান্তৰিত কৰে পিতৰসৰ দুবিধ লোণে পিত্তলোনে সেই ডাঙৰ কণাবোৰ ভাঙি শুদ্ধ শুদ্ধ কণালৈ ৰূপান্তৰিত কৰে আৰু চৰ্বি এটা অৱদ্ৰব্যৰ সৃষ্টি কৰে চৰ্বি এটা মানে আমাৰ দেশৰ যিটো চৰ্বি লেয়াৰ সেইটো সৃষ্টি কৰে গতিকে আমাৰ দেহত এই পিত্তৰসত থকা পিত্তলোনে চৰ্বিৰ বৃহৎ কণাবোৰ ভাঙি সৰু সৰু কণা কৰে আৰু চৰ্বিটোৰ সৃষ্টি কৰে গতিকে এইটোৱেই হ'ল আমাৰ দেহত চৰ্বি সৃষ্টিৰ প্ৰচেছটো গতিকে এন্সাৰটো এইটোৱেই হয় আৰু তোমালোকে চাই ল'ব কিতাপতো আছে আজি ভিডিঅ'টো ইমানখিনি থেংক ইউ